হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু ৰুমিজা খল। আজি মই আপোনালোকৰ বাবে একেবাৰে সহজভাৱে বনাব পৰা চুজিৰ লাড়ু ৰেচিপি এটা লৈ আহিছোঁ, যিটোত মই চেনি চিৰাপ একেবাৰে ব্যৱহাৰ কৰা নাই। বনাবলৈ একেবাৰে ইজি, খাবলৈ কিন্তু বহুতেই টেষ্টি হয়। আহক ভিডিঅ'টো ষ্টাৰ্ট কৰি লওঁ। প্ৰথমে মই গেছত এখন পেন উঠাই দিলোঁ আৰু তাতে এক টেবুল চামুচ ইয়াতে মই ঘি দি দিছোঁ আৰু ঘিউখিনি গলাৰ লগে লগে মই ইয়াতে একাপ চুজি দি দিছোঁ সৰু কাপেৰে আৰু একদম কম জুইত চুজিখিনি ভাজি ল'ম। চুজিখিনি ৰঙচুৱা কৰিব নালাগে, ইয়াৰ কালাৰ চেঞ্জ নোহোৱাকৈ কম জুইতে খালী ভাজি ল'লেই হ'ল। চুজিখিনি যেতিয়া ভজা হৈ যাব তেতিয়া খৰখৰীয়া এটা ছাউণ্ড আহি যাব আৰু চুজিখিনিও খৰখৰীয়া নিচিনাই হৈ যাব, দেখিবলৈ আপোনালোকে গমেই পাব। এয়া চাওক, চুজিখিনি ভজা হৈ গ'ল। মোৰ মিডিয়াম ফ্লেমতে 6-7 মিনিটমান সময় লাগিলে এইখিনি ভাজিবৰ কাৰণে। এতিয়া ইয়াতে মই আধা কাপ ডেচিকেটেড কোকোনাট দি দিছোঁ, তাৰমানে শুকান নাৰিকলৰ গুড়ি। আধা কাপ মানে যিটো কাপেৰে মই চুজি লৈছিলোঁ সেই কাপটোৰে আধা কাপ হৈছে। আৰু লগতে দি দিছোঁ বাদাম। ইয়াতে আপোনালোকে নিজৰ ইচ্ছামতে আৰু বেলেগ ড্ৰাই ফ্ৰুটছ এড কৰিব পাৰে, কাজু, কিচমিচ বা অন্য বেলেগ কিবা। আৰু অলপ সময়ৰ কাৰণে এইখিনি এনেকৈ ভাজি ল'ম। জুইটো কিন্তু এতিয়া মই একেবাৰে কমাই ৰাখিছোঁ আৰু কণ্টিনিউৱাছলি লৰাই থাকিব, নহ'লে ৰঙচুৱা পৰি যাব চুজিখিনি। এইখিনি 2-3 মিনিটমান ভজাৰ পাছত এতিয়া মই ইয়াতে 1/3 কাপ চেনি দি দিছোঁ, বা আপোনালোকে চেনিটো নিজৰ ইচ্ছামতেও দিব পাৰে। আৰু চেনিখিনি অকণমান গলালৈকে এইখিনি এনেকৈ ভাজি থাকিম, চেনিটো সম্পূৰ্ণ গলাই নিদিওঁ। এনেকৈ ৰাখিলে চেনিটো লাডুটোত অকণমান গোটা গোটা হৈ থাকে আৰু যেতিয়া লাডুটো কামোৰ মৰা হয় তেতিয়া অলপ মুৰুক মুৰুক ছাউণ্ড এটা আহে। মোৰ কিন্তু খুব ভাল লাগে এনেকৈ, সেইকাৰণে মই এনেকৈ ৰাখি দিছোঁ। আপোনালোকে ইচ্ছা কৰিলে ইয়াতে পিচা চেনিও ব্যৱহাৰ কৰিব পাৰে। এতিয়া এইখিনি মোৰ ভজা হৈ গ'ল আৰু মই এতিয়া থালি এখনত এনেকৈ অলপ ঠাণ্ডা হ'বৰ কাৰণে মেলি ৰাখিম। একেবাৰে গৰমে গৰমে যিহেতু বান্ধিবলৈ অলপ দিগদাৰ হয়, গতিকে এইখিনি অলপ ঠাণ্ডা হোৱালৈ ৰাখিম। ভালদৰে মেলি দিছোঁ যাতে সোনকালে ঠাণ্ডা হৈ যায়। আৰু অকণমান ঠাণ্ডা হোৱাৰ পাছতে ইয়াতে মই এতিয়া 1/2 চামুচ ভেনিলা এচেন্স দিছোঁ। আপোনালোকে ভেনিলা এচেন্স নিদি ইলাচি গুড়ি দিব পাৰে, যদি ইলাচি গুড়ি দিয়ে তেতিয়াহ'লে ভাজি থাকোঁতে দিব। আৰু এতিয়া অলপ গৰম হৈ আছে যিহেতু মই হাতেৰে নোৱাৰিলোঁ মিলাব, গতিকে চামুচখনেৰে মিলাই দিছোঁ। আৰু এতিয়া কুহুমীয়া গৰম যেতিয়া হৈ যাব তেতিয়া ইয়াতে মই কুহুমীয়া গাখীৰ অকণমান এনেকৈ মিলাই দিম। একেবাৰতে বহুতখিনি ঢালি নিদিব, কাৰণ ঢিলা হৈ গ'লে লাড়ুখিনি বান্ধিবলৈ দিগদাৰ হ'ব। অলপ অলপকৈ দি চাই ল'ব যাতে লাডুখিনি বান্ধিব পৰা হয়, সিমানটো পৰ্যন্ত গাখীৰ দিলেই হ'ল। মোক ইয়াত আৰু গাখীৰৰ প্ৰয়োজন নাই, লাডুখিনি ধুনীয়াকৈ বান্ধ খাব ইয়াৰে। গতিকে মই এতিয়া অকণমান কুহুমীয়া গৰম হৈ থাকোঁতে এইখিনি লাডুখিনি বান্ধি ল'ম। একদম পাৰফেক্ট কনচিষ্টেঞ্চি হৈছে, চাওক লাডুটো কিমান ধুনীয়াকৈ বান্ধ খাইছে। বহুতে চেনিৰ চিৰাপ দি বনায় চুজিৰ লাড়ু, কিন্তু এনেকৈ এবাৰ বনাই চাবচোন। এইটো আপুনি ফ্ৰিজত যদি ৰাখে এসপ্তাহমানলৈকে ৰাখি দিব পাৰিব। এতিয়া মই গোটেই চুজিখিনি লাডুকেইটা বান্ধি ল'ম, খাবলৈ বহুত টেষ্টি হয় এনেকৈ। এবাৰ নিশ্চয় ট্ৰাই কৰিব আৰু কেনেকুৱা লাগিল খাই মোক জনাবলৈ নাপাহৰিব। কিন্তু প্ৰথম অৱস্থাত হয়তো অলপ ঢিলা নিচিনা লাগিব পাৰে, কিন্তু অলপ পাছতে লাডুকেইটা টান হৈ যায়। মোৰ চুজি লাডুকেইটা বান্ধা হৈ গ'ল ধুনীয়াকৈ। এয়া চাওক ইমান ধুনীয়া লাগিছে, দেখিয়ে লোভ লাগিছে নহয়নে লাডুকেইটা। এবাৰ নিশ্চয় ট্ৰাই কৰিব আৰু কেনেকুৱা পালে জনাবলৈ মোক নাপাহৰিব। যদি ভাল পালে তেন্তে এটা লাইক কৰি দিব আৰু মোৰ চেনেলটোক যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে অতি সোনকালে ছাবস্ক্ৰাইব কৰি লওক। আৰু নতুন নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আকৌ আহিম। আজিলৈ আহিছোঁ, নমস্কাৰ।